কান্ত জ্ঞানহীন কান্ত জীবিত বিশিষ্ট শিল্পীক মৃত সজালে শিক্ষামন্ত্রী। শিক্ষামন্ত্রী ডক্টর রনুজ বেগুর এক দায়িত্বহীন কান্তয়ে চকু কপালত তুলিছে বহুজনের। অসমৰ এগৰাকী আগশাৰীৰ সংগীত পৰিচালকক জীৱিত কালতে মৃত সজালে শিক্ষামন্ত্ৰীয়ে। শিল্পীগৰাকীৰ ফটো ছচিয়েল মিডিয়াত নিজৰ নামত থকা পেজত আপলোড কৰি শিক্ষামন্ত্ৰীয়ে তলত লিখিলে ৰেষ্ট ইন পিচ। শিক্ষামন্ত্ৰীয়ে ছচিয়েল মিডিয়াত দিয়া এই ফটোখনলৈ এবাৰ চাওক। ফটোখনত থকা ব্যক্তিগৰাকীক হয়তো আপুনি চিনি পোৱা নাই। তেওঁ হৈছে অসমৰ চলচ্চিত্ৰ আৰু ভ্ৰাম্যমান থিয়েটাৰ জগতৰ জনপ্ৰিয় সংগীত পৰিচালক দশৰথ দাস। ৰাজ্যৰ সাংস্কৃতিক জগতত এতিয়াও সক্ৰিয় হৈ আছে প্ৰবীণ শিল্পীগৰাকী। কিন্তু এই শিল্পীগৰাকীৰ ফটোৰ তলত ৰেষ্ট ইন পিচ লিখি ছচিয়েল মিডিয়াত নিজৰ পেজৰ পৰা পোষ্ট দিলে শিক্ষামন্ত্ৰী ডক্টৰ ৰনুজ বেগুৱে। কিন্তু কিয় এনে কান্ত জ্ঞানহীন কাৰ্যত লিপ্ত হ'ল শিক্ষামন্ত্ৰী? আসলতে সদ্যপ্রয়াত অগপ নেতা তথা গোলকগঞ্জের প্রাক্তন বিধায়ক ডালিম রয়ের মৃত্যুর শোক প্রকাশ করে নিজের সোশিয়াল মিডিয়া পেজত পোস্ট দিছিল শিক্ষামন্ত্রী। পিছে প্রয়াত বিধায়কগীর পরিবর্তে পোস্টত সংলগ্ন করে দিয়া হল শিল্পী দশরথ দাসের ফটো। এনে কার্যত দুঃখ প্রকাশ করে শিল্পী দশরথ দাসে ব্যক্ত করলে নিজের প্রতিক্রিয়া। হাঁহি উঠিছে অলপমান আৰু দুখ লাগিছে মৃত ব্যক্তিজনৰ ক্ষেত্ৰত। মোৰ অলপ মোৰ কাৰণে আমোদৰ কথা হৈছে অকণমান ভাবি, আৰু এটা কথা ভালো পাইছোঁ যে তেনেকৈ ভুলকৈ ওলালে বোলে মানুহৰ আয়ুস বাঢ়ে, আয়ুস বাঢ়ে বুলি মোৰ এটা সন্তুষ্টিও লাভ কৰিছোঁ। কিজানি মই বেছিদিন জীয়াই থাকোঁহে তেনেকুৱা আৰু। অৱশ্যে কান্ত জ্ঞানহীন কথা জানিব পৰাত তাৎক্ষণিকভাৱে শিক্ষামন্ত্ৰীয়ে ছচিয়েল মিডিয়া পেজৰ পৰা আঁতৰাই দিয়া হ'ল শিল্পী দশৰথ দাসৰ ফটো সম্বলিত পোষ্টটো। তাৰ ঠাইত নতুনকৈ দিয়া হ'ল প্ৰয়াত ডালিম ৰয়ৰ ফটো সম্বলিত পোষ্ট। সন্দেহ নাই যে ভুলবশতঃ শিক্ষামন্ত্ৰীৰ ছচিয়েল মিডিয়া পেজত দিয়া হৈছিল দশৰথ দাসৰ ফটো সম্বলিত পোষ্ট। কিন্তু শিক্ষামন্ত্ৰীৰ দৰে দায়িত্বশীল পদত আসীন এগৰাকী ব্যক্তিক এনে কাৰ্যই তেওঁৰ দায়িত্ব জ্ঞানহীনতাকে প্ৰকট কৰি তোলা নাইনে? বজালৰ পৰা গৌতম দাসৰ ৰিপৰ্ট, এনডিটি ৰিপৰ্ট। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।